আপোনালোক সকলোকে প্ৰথমতে ভোগালী বিহুৰ শুভেচ্ছা জনাইছো আৰু যেতিয়া আজি উৰুকা উৰুকাৰ নিশা সকলোৱে হাঁহে মাহে তৃপ্তিৰে এসাঁজ খোৱাৰ বাবে সকলোৱে বজাৰলৈ ওলাইছে বজাৰ কৰিবৰ বাবে মই মুহূৰ্তত উপস্থিত আছো উজান বজাৰৰ মাছৰ বজাৰত এখন বিশাল মাছৰ বজাৰ যিটো উজান বজাৰ বহে সমগ্ৰ বিশ্ব এই মুহূৰ্তত আপোনালোকক মাছৰ বজাৰখন দেখুৱাম আৰু লোকে লোকাৰণ্য পৰিৱেশ হৈ পৰিছে ইয়াত আপোনালোকক প্ৰথমতে দেখুৱাইছো দেখিছে আপুনি গেটৰ সন্মুখত আচলতে মানুহৰ ভিৰ এতিয়া মানুহৰ লাদি মাছ ল'লে বাইদেউ মাছ ল'লে কিমান দাম সাতশ টকা মাছ ল'লে বাৰু কি মাছ কিমান দাম সাতশ টকা কিলো প্ৰিয় দৰ্শক এইদৰে আপোনালোকক উজান বজাৰ মাছৰ বজাৰৰ দৃশ্য দেখুৱালোঁ লোকে লোকাৰণ্য হৈ পৰিছে মাছৰ বজাৰ সকলোৱে মাছ ক্ৰয় কৰিবৰ কাৰণে ওলাই আহিছে ঠাণ্ডা বহুত ঠাণ্ডা বতৰ কিন্তু তথাপিতো যিটো আজি উৰুকা উৰুকাৰ নিশা লগে ভাগে এসাঁজ তৃপ্তিৰে খোৱাৰ মানুহে এইদৰে বজাৰলৈ সকলো ওলাই আহিছে মাছ ক্ৰয় কৰিছে আৰু এইদৰে দেখিবলৈ পোৱা গৈছে লোকে লোকাৰণ্য হৈ পৰিছে এতিয়া উজান বজাৰৰ এই মাছৰ বজাৰ আৰু এই মানুহৰ ভিৰৰ পৰা মই বুজাই লৈছোঁ কেনেকে দিছে কেনেকে দিছে 700 কি মাছ ল'ব চিতল ল'ম বৰালি এটা ল'ম আৰু দামবিলাক কেনেকুৱা আছে দাম বহুত আৰু 4 কিলোবিলাক 8000 এনেকৈ কৈ আছে মাছ ল'লে দাদা অঁ মাছ ল'লো কিমান দাম বহুত 1000 টকা 1000 টকা 1000 কোটি কিমান লৈছে 9 কিলো 9 কিলো চিতল মাছ দামবিলাক কেনেকে গোটেই চিতল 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 আপোনাৰ 700 800 1000 1000 আৰু বাকীবিলাক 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 আপোনাৰ 800 টকা ডাঙৰটো আপোনাৰ 1000 টকা কাতলাটো আপোনাৰ 700 টকা ডাঙৰটো 1200 টকা আৰি আপোনাৰ 1400 1500 1600 চাইজ লৈ কথা ওলাই আহিছে সকলো কুঁৱলি পৰি আছে তথাপি ঠাণ্ডা বহুত ঠাণ্ডা তাৰ মাজত